এটা বিজ্ঞাপন অসম চৰকাৰে প্ৰকাশ কৰা এই বিজ্ঞাপন ছ'চিয়েল মিডিয়াত পোষ্ট কৰাৰ আগতে এবাৰ ভাবি চাওক বুলি স্পষ্টকৈ উল্লেখ আছে বিজ্ঞাপনটোত কিয়নো ভুৱা বাতৰিয়ে সমাজৰ শান্তি সম্প্ৰীতি বিনষ্ট কৰে সঁচা অৰ্থত সচেতন লোকে এনে কাম কেতিয়াও নকৰে ভুৱা বাতৰি প্ৰচাৰ কৰিলে অকল সমাজৰ ক্ষতিয়েই নহয় প্ৰচাৰ কৰোতাক আইনমতে শাস্তি দিয়াৰ নিয়মো আছে সামাজিক মাধ্যম বিশেষকৈ ফেচবুকত দিয়া খবৰ বা ফটোসমূহে যদি সাম্প্ৰদায়িক বা অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰাৰ সম্ভাৱনা দেখে তেনেবোৰ পোষ্ট ফেচবুকেই বন্ধ কৰি দিয়ে কাৰণ সামাজিক মাধ্যমত যাতে মিছা খবৰ নিবিয়পে ভুৱা খবৰ বিয়পোৱা সকলৰ বিৰুদ্ধে আৰক্ষীক দৃষ্টিগোচৰ কৰাটো আমাৰ দায়িত্ব ভুৱা খবৰ দেখিলে আপুনি ডিজি নিয়ন্ত্ৰণ কক্ষৰ নম্বৰ জিৰ' থ্ৰী ছিক্স ওৱান টু ফাইভ টু ওৱান টু এইট টু অথবা নাইন ফ'ৰ থ্ৰী ফাইভ টু ওৱান ফাইভ জিৰ' টু নাইন আৰু এছ বি ৰ নিয়ন্ত্ৰণ কক্ষৰ নম্বৰ জিৰ' থ্ৰী ছিক্স ওৱান টু থ্ৰী এইট ওৱান ফাইভ ডাবল ওৱান অথবা টু থ্ৰী এইট জিৰ' ছিক্স টু জিৰ' নম্বৰত যোগাযোগ কৰক অন্যথা ভুৱা খবৰ দেখিলে আপোনালোকে হোৱাটছআপো কৰিব পাৰে হোৱাটছএপ নম্বৰ এইট ছেভেন ফ'ৰ নাইন এইট ছিক্স জিৰ' এইট জিৰ' থ্ৰী এতিয়া আহোঁ মূল কথালৈ আইন সকলোৰে বাবে সমান যদি আইন সকলোৰে বাবে সমান তেন্তে আজিজ খান জিন্দাবাদ বুলি কোৱা শিলচৰ বিমান বন্দৰত কিয় ৰাজ্যৰ প্ৰতাপী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পাকিস্তান জিন্দাবাদ বুলি ফেচবুকত প'ষ্ট কৰিছিল ফেচবুকেও জনালে যে সেয়া আজিজ খান জিন্দাবাদ ধনীহে আছিল এতিয়া প্ৰশ্ন হয় আইনে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক গ্ৰেপ্তাৰ কৰিবনে বিউৰ ৰিপৰ্ট নিউজ টুৱেণ্টি ফ'ৰ নৰ্থ ইষ্ট